ৰাজ্যসভাৰ তৃতীয়খন আসনক লৈ এফালে বিৰোধী কংগ্ৰেছ আৰু AIUDFৰ সন্মিলিত প্ৰচেষ্টা। বিপৰীতে ৰাজনৈতিক মন্তব্যৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আৰম্ভ কৰিছে তৃতীয়খন আসনক লৈ ৰাজনীতি। AIUDFক ঢাল ৰূপে লৈ কংগ্ৰেছক জনমানসত হেয় কৰাৰ প্ৰচেষ্টাৰে আক্ৰমণ মন্ত্ৰী হিমন্তৰ। পিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিছে বিৰোধী দলৰ উপদলপতি ৰকিবুল হুছেইনে। তেওঁ ক'লে বিজেপি AIUDF লগ লাগি কংগ্ৰেছৰ শাসনকালত দিছিল ৰাজ্যসভাৰ প্ৰাৰ্থী। বিৰোধীৰ সন্মিলিত প্ৰাৰ্থীক লৈ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কুটিল ৰাজনীতি। বিজেপি AIUDFে একেলগে বিধানসভাত হাত দাঙি প্ৰাৰ্থী দিছিল ৰাজ্যসভাৰ। পাহৰি গলা নেকি বন্ধু, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিলে ৰকিবুল হুছেইনে। ছয় নম্বৰ দফাৰ প্ৰতিবেদন ৰাজহুৱা কৰাৰ দাবী। এইটো জানো যে মোৰতো তাত কোনো কথা নাই, তৃতীয় চিটটোলৈ আমি কমেণ্টটো দিব নালাগে। কিন্তু যোনে UDFৰ টিকটত ৰাজ্যসভাত MP হ'ব সাহস কৰিব, কিবা কিছুমান নাম আছে না, ব্ৰিটিছৰ লগত পুলিচ কাম কৰা হৰ কুমাৰ দাৰোৱান, এনেকৈ এটা কৈছোঁ, অমুকে ফাঁচি দিছিল কুশল কোঁৱৰক, অমুকে অমুক কৰিছিল, তেনেকৈ সেই বংশবিলাক আজিও যেনেকৈ এটা লাঞ্চনাত আছে তৃতীয় পুৰুষৰ পিছতো, যোনে UDFৰ টিকটত MP হ'ব আজি মোক লিখি লওক যে সাত পুৰুষেই বদনামৰ পৰা মুক্ত হ'ব নোৱাৰে। বিৰোধীৰ সন্মিলিত প্ৰাৰ্থী প্ৰক্ষেপৰ ক্ষেত্ৰত বাধা আৰোপৰ বাবে এয়া মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মঙলবাৰৰ কৌশলী মন্তব্য। আন নিৰ্বাচনী সময়ত ঢাল হিচাপে ব্যৱহাৰ কৰাৰ দৰেই এইবাৰো ঢাল কৰি লৈছে বদৰুদ্দিন আজমলক। হিমন্তৰ মন্তব্যক উভতি ধৰিলে জ্যেষ্ঠ কংগ্ৰেছী নেতা বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইনে। ক'লে, বন্ধু, আপুনি যেতিয়া ৰাজ্যসভাৰ বাবে কংগ্ৰেছৰ হৈ প্ৰচাৰ চলাইছিল তেতিয়া AIUDF আৰু বিজেপিয়ে হাতে হাত ধৰি একেলগে হাত দাঙি ৰাজ্যসভাৰ প্ৰাৰ্থী দিছিল এই বিধানসভাতেই, পাহৰি গ'ল কিয়? মই তেখেতক ক'ব বিচাৰিছোঁ যে বন্ধু, আপুনি যেতিয়া কংগ্ৰেছত আছিল ৰাজ্যসভা নিৰ্বাচনৰ সময়ত, যেতিয়া আপুনি কংগ্ৰেছৰ প্ৰচাৰ চলাইছিল, সেই সময়ত বিজেপি আৰু UDFয়ে হাত দাঙি ইয়াতেই সন্মিলিতভাৱে কেণ্ডিডেট দিছিল, পিছৰটো পাহৰি যায় তেওঁ, সেই সময়ত এই কথাবিলাক তেওঁ উপস্থাপন কৰা নাছিল। লগতে ক'লে, কাক লৈ এতিয়া বিজেপি একাষৰীয়া হৈছে, সেয়ে ৰাইজৰ মাজত বিভ্ৰান্তি সৃষ্টিৰ বাবে সকলো পাহৰি এইবোৰ কথা ক'বলগীয়া হৈছে। আজি দেখিছে যে এটমস্ফিয়াৰ এটা হৈছে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট একখনৰ লৈ বিজেপি অকলশৰীয়া হৈ গৈছে, আৰু অকলশৰীয়া হোৱাৰ কাৰণেই তেখেতে আজি এই বিভ্ৰান্তি কৰিবৰ কাৰণে এনেধৰণৰ কথাবিলাক কৈছে। এই কথাবিলাক আৰু বেছিদিন নচলে, তেওঁলোকে সকলো মানুহৰ লগত আজি তেওঁলোকে বিট্ৰে কৰিছে, প্ৰতাৰণা কৰিছে, বিশ্বাসঘাতকতা। কনফিউজড বিজেপি নিজেই কা আৰু ছয় নম্বৰ দফাক লৈ দুধুৰ মুধুৰত ৰাখিছে জনতাক, আৰু নিজেও আছে দুধুৰ মুধুৰত। আনহাতে ছয় নম্বৰ দফাৰ প্ৰতিবেদন ৰাজহুৱা কৰাৰ দাবী তুলিলে বিধানসভাৰ মজিয়াত প্ৰাক্তন মন্ত্ৰী বিৰোধীৰ উপদলপতি ৰকিবুল হুছেইনে। তেওঁলোকো এতিয়া দুধুৰ মুধুৰ, তেওঁলোক কনফিউজ। প্ৰথমে আনিছে CA এখন, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট কৰি বঙালী হিন্দু লোকসকলক চিটিজেনশ্বিপ দিম বুলি ক'লে। তাৰপিছত যেতিয়া অসমত এটা সকলোৱে মিলি এটা আন্দোলন আৰম্ভ হ'ল, আকৌ ছয় নং দফাৰ কাৰণে এখন কমিটি কৰিলে, আকৌ ছয় নং দফাৰ কমিটিখনে যেতিয়া ৰিকমেণ্ডেশ্যন দিবলৈ ওলালে, একে চৰকাৰ যি চৰকাৰে এইখনক আখৰে আখৰে কমাদাৰী সৈতে মানিম বুলি ক'লে, তেওঁলোকে আমাৰ এই স্বনামধন্য ব্যক্তিসকলক দিল্লীত বহুৱাই থৈ তেওঁলোকে গ্ৰহণ নকৰিলে। যিটো প্ৰতিবেদন, তাত যিসকল স্বনামধন্য ব্যক্তি আছে, সেই লোকসকলে আজি কৈছে যে এইখন ৰাজহুৱা কৰিব লাগে, কাৰণ তেখেতসকলৰ কথা বতৰাবিলাক মিছকোড কৰিছে, আৰু মিছকোড কৰি কোনোবাই তেওঁলোকে নিলিখা কথাটো লিখা বুলি কৈছে, লিখা কথাটো কোৱা নাই, আৰু সেইকাৰণে ইয়াত কৈছে যে ছয় নং দফাৰ প্ৰতিমিতৰ পৰামৰ্শক লৈ বিভ্ৰান্তি। গতিকে এই কথাটো আমি বিচাৰিছোঁ, আজি বিধানসভাৰ ভিতৰত কৈছোঁ যে ছয় নং দফা যিখন কমিটি কৰিছিলে, কি আমি সেইখনক নীতিগতভাৱে বিভিন্ন ক্ষেত্ৰত দুই এজন মানুহৰ বিভিন্ন ক্ষেত্ৰত যিটো ধৰণৰ ৰাজহুৱাকৈ তেওঁলোকে কাম কাজ কৰিছিল, দুই এজন লোকক আমাৰ কংগ্ৰেছে আমি মানি লোৱা নাই, তৎসত্ত্বেও কিনো আছে ভিতৰত, সেইখন ৰাজহুৱা কৰিবৰ কাৰণে আৰু সদনত দিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ, কাৰণ তাৰ মেম্বাৰ এজনে কৈছে এটা আৰু মন্ত্ৰী কৈছে এটা। ভিডিঅ' জাৰ্নেলিষ্ট কালিদাস আৰু সাৰ্জন বসুমতাৰীৰ সৈতে প্ৰশান্ত কুমাৰ বৰুৱা, আছাম টক্স, গুৱাহাটী।